নমস্কাৰ এনি ভাগ 24 চাই থকাৰ বাবে ধন্যবাদ জনাইছো ৰাজ্যত বাজেট অধিবেশন চলি আছে আৰু বাজেট অধিবেশনৰ প্ৰাক্ষণত ৰাজ্যিক কেবিনেটত কেবাটো গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে 2024-25 বৰ্ষৰ যি বাজেট আছে সেই বাজেটত অনুমোদন জনাইছে অসমৰ ৰাজ্যিক কেবিনেটে কি নতুন বিষয় আহিছে কি নতুন ঘোষণা আছে বাজেটত কি নতুন আইন লৈ অনাৰ চেষ্টা কৰিছে ৰাজ্য চৰকাৰে এই মুহূৰ্তত সবিশেষ এইটো যে লৈ অনাৰ চেষ্টা কৰিছো বাজেট অধিবেশনৰ মাজতে ৰাজ্যিক কেবিনেট সম্পন্ন 2024-25 বৰ্ষৰ বাজেট কেবিনেটে অনুমোদন জনাইছে আৰু ডিব্ৰুগড়ত মল নামদা সংৰক্ষিত বনাঞ্চলত মুকলি হ'ব চিৰিয়াখানা এই চিৰিয়াখানাৰ বাবে 260 কোটি টকাৰ অনুমোদন জনাইছে কেবিনেটে ক্ৰিকেট ৰাজ্যত আহিব আসাম মিউনিচিপাল এক্টত অনুমোদন জনাইছে ৰাজ্যিক কেবিনেটে আসাম আৰ্বান মিউনিচিপাল চাৰ্ভিচ বিল উত্থাপন হ'ব এইবাৰ সদনত অসমৰ 10খন চহৰ এক চহৰ আঁচনি ৰূপায়ণ কৰিব কোন কোন চহৰৰ নাম সন্নিৱিষ্ট কৰা হৈছে শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া তেজপুৰ লখিমপুৰ সমান্তৰালভাৱে নগাঁও যোৰহাট কৰিমগঞ্জ শিলচৰ ধুবুৰী আৰু ডিফু চহৰৰ নাম সন্নিৱিষ্ট হৈছে যিসকল যুৱক যুৱতীয়ে চাকৰি বিচাৰি আছে তেওঁলোকৰ বাবে ভাল খবৰ লৈ অনাৰ চেষ্টা কৰিছে কেবিনেটে আৰু নতুনকৈ অসম সচিবালয়ত 352টা পদৰ সৃষ্টি কৰিব শীঘ্ৰে ৰাজ্যত আহিব অসম নিৰাময় প্ৰথা বিধেয়ক 2024 আৰু এই বিধেয়কৰ জৰিয়তে চিকিৎসাৰ নামত বেমেজালি কৰিলে শাস্তি পাব চিকিৎসকে তন্ত্ৰ মন্ত্ৰ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিব অসমত এই মুহূৰ্তত সেই খবৰ আমি আপোনালোকক পুনৰবাৰ জনোৱাৰ চেষ্টা কৰিছো 12 তাৰিখে সদনত বিত্তীয় মন্ত্ৰীয়ে দাখিল কৰিব বাজেট আৰু বাজেটক লৈ ৰাজ্যিক কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বাজেটৰ যি 2024-25 বৰ্ষৰ বাজেট আছে বাজেটত কেবিনেটে অনুমোদন জনাইছে আৰু বাজেটত কেইবাটাও অসমবাসীৰ বাবে ভাল খবৰ লৈ অনাৰ চেষ্টা কৰিছে ডিব্ৰুগড়ৰ মল নামদা সংৰক্ষিত যি বনাঞ্চল আছে বনাঞ্চলত নতুনকৈ এখন চিৰিয়াখানা স্থাপন কৰিব ৰাজ্য চৰকাৰে আৰু 260 কোটি টকা ব্যয় সাপেক্ষে এইখন নতুন চিৰিয়াখানা স্থাপন কৰিব চৰকাৰে তাৰ সমান্তৰালভাৱে অসমত মিউনিচিপাল এক্টত অনুমোদন জনাইছে কেবিনেটে আসাম আৰ্বান মিউনিচিপাল চাৰ্ভিচ বিল উত্থাপন কৰিব অসমৰ 10খন চহৰ এক চহৰ আঁচনি ৰূপায়ণ কৰাত অনুমোদন জনাইছে কেবিনেটে কি চহৰৰ নাম সন্নিৱিষ্ট হৈছে শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া তেজপুৰ লখিমপুৰ নগাঁও যোৰহাট কৰিমগঞ্জ শিলচৰ ধুবুৰী আৰু ডিফু চহৰৰ নাম সন্নিৱিষ্ট হৈছে এই চহৰ কেইখনত এই 10খনকৈ চহৰত কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে উন্নয়নৰ বাবে বিভিন্ন ধৰণৰ প্ৰকল্প হাতত ল'ব নতুনকৈ অসম সচিবালয়ত 352টা পদৰ সৃষ্টি কৰা হ'ব আহিব অসম নিৰাময় প্ৰথা বিধেয়ক 2024 আৰু এই বিলখনৰ জৰিয়তে অসমত চিকিৎসাৰ ক্ষেত্ৰত হোৱা গাফিলতিৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব যিসকলে চিকিৎসা সেৱা প্ৰদানত গাফিলতি কৰিছে সেইসকলৰ বিৰুদ্ধে কিন্তু শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব তাৰ সমান্তৰালভাৱে অসমত সম্পূৰ্ণৰূপে নিষিদ্ধ হৈ পৰিব তন্ত্ৰ মন্ত্ৰ এই মুহূৰ্তত সেই খবৰ আমি আপোনালোকক জনাইছো অভিনন্দন আপোনাৰ এজনী ছোৱালী জন্ম হৈছে আহিলে ঘৰখন উজনী